নমস্কার নিউজ কেন স্টুডিওত প্রস্মিতা গোস্বামী এটা বিতং খবৰ কোভিড আক্রান্তৰ ক্ষেত্ৰত ভাৰতৰ অনাকাংক্ষিত এক অভিলেখ আৰু এদিনতে আক্রান্তৰ ক্ষেত্ৰত আমেৰিকাক উইতে পিছ পেলাইছে ভাৰতে 24 ঘণ্টাৰ ভিতৰত 314,835 জন কৰোনাৰ আক্রান্ত হৈছে এদিনতে 2104 জন আক্রান্ত হৈ মৃত্যুমুখত পৰিছে এতিয়া লৈকে 22,91,428 জন আক্রান্ত চিকিৎসাধীন হৈ আছে পুনৰবাৰ জনাইছো যে কোভিড আক্রান্তৰ ক্ষেত্ৰত ভাৰতৰ অনাকাংক্ষিত এক অভিলেখ এদিনতে আক্রান্তৰ ক্ষেত্ৰত এতিয়া আমেৰিকাক পিছ পেলালে ভাৰতে 24 ঘণ্টাত ভাৰতত 314,835 জন কৰোনাত আক্রান্ত হোৱাৰ খবৰ এটা দিনতেই 2104 জন আক্রান্ত হৈ মৃত্যুমুখত পৰিছে এতিয়ালৈকে 22,91,428 জন আক্রান্ত চিকিৎসাধীন হৈ আছে ইফালে খানাপাৰা ষ্টাফ কলেজৰ সৰ্বদলীয় বৈঠকৰ আয়োজন কৰা হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বানত সৰ্বদলীয় বৈঠক কৰোনা সংঘৰৰ বৃদ্ধিৰ পৰিপ্ৰেক্ষিততে সৰ্বদলীয় বৈঠকৰ আহ্বান কৰোনা সংক্ৰমণক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী সোণোৱাল কৰোনা সংক্ৰমণ উঠাক লৈ প্ৰতিটো ৰাজনৈতিক দলৰ পৰা ল'ব পৰামৰ্শ পুনৰবাৰ জনাওঁ যে খানাপাৰা ষ্টাফ কলেজত সৰ্বদলীয় বৈঠকৰ আহ্বান জনোৱা হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বানত এই সৰ্বদলীয় বৈঠক যিটো সমগ্ৰ দেশৰ সমান্তৰালকৈ ৰাজ্যটো এতিয়া ক্ৰমাৎ বৃদ্ধি পাবলৈ ধৰিছে কৰোনাৰ সংক্ৰমণ আৰু যাৰ ফলত এতিয়া সৰ্বদলীয় বৈঠকৰ আহ্বান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি কৰোনা আক্ৰান্তৰ সংখ্যা বুধবাৰে অসমত নতুনকৈ 1665 জন লোক কৰোনাত আক্ৰান্ত কেৱল গুৱাহাটীতে 674 জন কৰোনা আক্ৰান্তক চিনাক্ত কৰা হৈছে কামৰূপত 125 জন নগাঁৱত 74 জন ডিব্ৰুগড়ত 65 জন আক্ৰান্ত বুধবাৰে ৰাজ্যত 5 জন কৰোনা আক্ৰান্তৰ মৃত্যু ৰাজ্যত বুধবাৰে সম্পন্ন হৈছে 62,107টা কোভিড টেষ্ট কৰোনা সংক্ৰমণ বৃদ্ধিৰ হাৰ 2.68% বৰ্তমান চিকিৎসাধীন হৈ আছে 9,048 জন ৰোগী ৰাজ্যতে এতিয়া কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে আৰু ইতিমধ্যে নতুন SOP জাৰি কৰা হৈছে বহুকেইখন 17খনকৈ জিলাত আৰু বুধবাৰে অসমত নতুনকৈ 1665 জন লোক আক্ৰান্ত হৈছে কেৱল গুৱাহাটীতে 674 জন কৰোনা আক্ৰান্তক চিনাক্ত কৰা হৈছে কামৰূপত 125 জন নগাঁৱত 74 জন ডিব্ৰুগড়ত 65 জন আক্ৰান্ত বুধবাৰে ৰাজ্যত 5 জন কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে ৰাজ্যত বুধবাৰে সম্পন্ন হৈছে 62,107টা কোভিড টেষ্ট কৰোনা সংক্ৰমণ বৃদ্ধিৰ হাৰ এতিয়া 2.68% বঙাইগাঁৱৰ খবৰ বঙাইগাঁৱত ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈ এজনৰ মৃত্যু হৈছে মৃত্যু হোৱা লোকজন হৈছে চিতলচতী জাৰাগুৰিৰ ইয়াকাটালি অসুস্থতাৰ বাবে পৰিয়ালৰ লোকে ভৰ্তি কৰোৱা আছিল গোৱালপাৰাৰ এখন ব্যক্তিগত চিকিৎসালয়ত কোভিড পৰীক্ষাৰ ফলাফল পজিটিভ হোৱাত হস্পিটেল কৰ্তৃপক্ষই গুৱাহাটীলৈ ৰেফাৰ কৰিছে লোকজনক কিন্তু পৰিয়ালৰ লোকে গুৱাহাটীলৈ নিনি ঘৰলৈ লৈ যোৱাৰ পিছতেই সন্ধিয়া 6 বজাত মৃত্যু সাৱটি লয় ব্যক্তিগৰাকীয়ে ঘটনাৰ পিছতে এতিয়া আতংকিত হৈ পৰিছে চিতলচতীবাসী ৰাইজ আৰু আজি নৱগ্ৰহ শ্মশানত সম্পন্ন হ'ব ভিতালী দাসৰ শেষকৃত্য কাৰাপাহাৰ কোভিড হস্পিটেলৰ পৰা নশ্বৰ দেহ নিয়া হ'ব বাসগৃহলৈ গীতানগৰস্থিত বাসগৃহলৈ নিয়া হ'ব ভিতালী দাসৰ নশ্বৰ দেহ গীতানগৰ বাসগৃহৰ পৰা পোনে পোনে নিয়া হ'ব নৱগ্ৰহ শ্মশানলৈ পৰিয়ালৰ লোকে ইতিমধ্যে সম্পন্ন কৰিব শেষকৃত্য পৰিয়ালৰ জ্যেষ্ঠ ভাতৃয়ে জনালে এই কথা সদৌ ছাত্ৰ সন্থাৰ তৰফৰ পৰা জনোৱা হ'ব তেওঁলৈ শেষ শ্ৰদ্ধাঞ্জলি আৰু বুধবাৰে কোভিড নিগেটিভ ঘোষণা কৰিছিল চিকিৎসকে যাৰ বাবে কোভিডৰ নীতি নিৰ্দেশনা অনুসৰি তেখেতৰ সৎকাৰ কৰা নহয় যিহেতু কোভিড নিগেটিভ ইতিমধ্যেই হৈছে মৃত্যুৰ পূৰ্বে যিহেতু কোভিড টেষ্ট কৰোৱা হৈছিল তেতিয়া কোভিড নিগেটিভ ঘোষণা কৰিছে চিকিৎসকে যাৰ ফলত এতিয়া কোভিডৰ নীতি নিৰ্দেশনা অনুসৰি নহয় আৰু আত্মীয় স্বজনেই সৎকাৰ কৰিব পাৰিব তেখেতক আৰু আজি নৱগ্ৰহ শ্মশানত ভিতালী দাসৰ শেষকৃত্য সম্পন্ন হ'ব প্ৰথমে তেওঁ থকা গীতা মন্দিৰ ঘৰলৈ লৈ যাব তাত লৈ গৈ তাতে যিখিনি আমাৰ পৰম্পৰা আছে ঘৰুৱা সেই পৰম্পৰাখিনি কৰি উঠি আমি নৱগ্ৰহলৈ লৈ যাওঁ আৰু নিম নিয়াৰ আগতে আমাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰা হেৰি অলপ ইনিচিয়েটিভ লৈছে তেওঁলোক আহি আছে
তেওঁলোকৰ লগত লৈ পেলাই আমি তালৈ যাম প্ৰথম গীতা মন্দিৰ যাম চৈধ্য টকা আগৰ পৰা গা বেয়া মানে এনেওতো তাই অলপ হেৰি মানুহজনী দেখাত যদিও এনেকুৱা কোমল মনটো যিকোনো বস্তু সহ্য কৰিব নোৱাৰে কোমল আৰু গাটো এনেই অলপমান তাইৰ চুগাৰৰ প্ৰব্লেম এটা আছিলে এইটো যোৱাবাৰ লকডাউনৰ সময়ৰ পৰা আৰম্ভ হৈছিলে বাহিৰত দেখুওৱা নাই এডমিট হোৱা সময় কথাটো একচুৱেলি তেওঁ মিষ্টাৰে লৈ আহিলে থলে আমিতো দূৰে দূৰে আছোঁ গম নাপাওঁ তথাপি মই ফোনেৰে গম পাওঁ তেতিয়া কৈছে খুব বোলে ভাগৰ ভাগৰ লাগে কৈছে গতিকে সিহঁতে তাত হেৰি কৰিলে তাত টেষ্ট কৰিলে নিজে নিজে ভাবিলে উইলিংলি টেষ্ট কৰা ভাল টেষ্ট কৰোঁতে তেতিয়া দেউতাকৰ আৰু জীয়েকৰ নিগেটিভ পালে আৰু তেওঁৰ পজিটিভ পালে পোৱাৰ লগে লগে তেওঁ ক্ষতি কৰিলে কোভিড পরিস্থিতির মাজতে রঙাপাড়াত অনুষ্ঠিত হল মুকলি বিহু ঢোল পেপা গগনার শব্দ আর বিহু গীতর সুরত মুখরিত হয়ে পড়ল রেলওয়ে খেলপথারর বাকুরি ষোড়শ ছাত্র সন্থার উদ্যোগত অনুষ্ঠিত মুকলি বিহু প্রতিযোগিতাত অংশগ্রহণ করে মুঠ পাঁচটাক বিহু দলে
ফলে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানত বৃহৎ পানী সংৰক্ষণৰ পৰিকল্পনা হাতত লৈছে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই উদ্যানত অতিৰিক্ত 100 কোটি লিটাৰ পানী সংৰক্ষণ কৰিবলৈ প্ৰচেষ্টা হাতত লৈছে কৰ্তৃপক্ষই খৰালিত কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্য প্ৰাণী আৰু পক্ষী কুলৰ সুবিধাৰ হেতু এই প্ৰচেষ্টা হাতত লোৱা হৈছে ইতিমধ্যে 85 কোটি লিটাৰ পানী সংৰক্ষণৰ কাম সম্পূৰ্ণ হোৱাৰ কথা সদৰি কৰিছে উদ্যানৰ সঞ্চালক পি শিৱকুমাৰে আগন্তুক মে মাহৰ ভিতৰত 100 কোটি লিটাৰ পানী সংৰক্ষণৰ কাম সম্পূৰ্ণ হ'ব বুলি জনায় সঞ্চালক গৰাকীয়ে উল্লেখযোগ্য যে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানত আছে প্ৰায় 192টা জলাশয় এই জলাশয়সমূহ হৈছে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানৰ পশু পক্ষীৰ আয়ুসৰেখা কিন্তু খৰালিৰ সময়ত ইয়াৰ একাংশ জলাশয়ৰ পানী শুকাই যোৱাৰ ফলত কিছু অসুবিধাৰ সৃষ্টি হয় কাৰণ খৰালিত উদ্যানৰ বন্য প্ৰাণীৰ লগতে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আগমন ঘটা পৰিভ্ৰমী পক্ষীয়েও ব্যৱহাৰ কৰে এই বিল জলাশয়সমূহ কাজিরঙালৈ আগমন ঘটা পৰিভ্ৰমী পক্ষীৰ সংখ্যা প্ৰতি বছৰে বৃদ্ধি হৈ অহাৰ বাবে উদ্যান কৰ্তৃপক্ষই অতিৰিক্ত পানী সংৰক্ষণৰ প্ৰচেষ্টা হাতত লৈছে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বাগৰি আৰু বুঢ়াপাহাৰ বনাঞ্চলৰ মুঠ 6টা স্থানত এই পানী সংৰক্ষণৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই কালভাৰ্ট ভেটা নিৰ্মাণৰ জৰিয়তে অতিৰিক্ত পানী সংৰক্ষণৰ প্ৰচেষ্টা অব্যাহত ৰখা হৈছে পহৰা ৰেঞ্জ বাগৰি আৰু বুঢ়াপাহাৰ তিনিটা ৰেঞ্জতে মানে পানী সংৰক্ষণ কাম এইটো কৰি আছো আর তাতে একটু ছয়টা তাই মানে আমি আইডেন্টিফাই করা হয়েছে মেইনলি আমার একটু হালদিবাড়ি বান্দরদুবি দিয়েসোর পটাহি কোতালসাং তেনে জায়গাবিলাক লওয়া হয়েছে আর আমার একটু টার্গেট আমি লইছি মানে একটু আডিশনাল মানে একটু 100 কোটি লিটার পানি মানে আমি সংরক্ষণ কাম এটু করিম বলে তো ইতিমধ্যে অলরেডি মানে একটু 65 crore মানে একটু পানি কাম একটু হয়ে গেল পানি বর্তমানে একটু জমা আছে তাও একটু 35 কোটির কাম বিলে একটু চালি আছে তো ভাই সেকেন্ড আর থার্ড উইক অফ মানে একটু মে মাহাত মানে একটু এটু বি কাম একটু হয়ে যাব তেনে বলে মানে আহা আমার নভেম্বর ডিসেম্বর টাইম হত মানে এইটু একটা আডিশনাল মানে আর আমি এক্সট্রাকে আর 100 কোটি লিটার পানির তাই মানে পাই যাম তো জীবজন্তু আর চরাইবিলাকর কারণে একটু ভালো হব ধৰ বালাগাঁৱত পথ দুৰ্ঘটনা তিনিখনকৈ ট্ৰাক ডাম্পাৰৰ মাজত ভয়ংকৰ সংঘৰ্ষ প্ৰথমে এখন ট্ৰাক বিপৰীত দিশৰ পৰা অহাৰ ফলত আন এখন ট্ৰাকৰ লগত মুখামুখি সংঘৰ্ষ হয় তাৰপিছতে ট্ৰাকৰ পিছত আন এখন ডাম্পাৰ প্ৰচণ্ড খুন্দা ডাম্পাৰৰ ভিতৰত আবদ্ধ চালকৰ মৰণ কাটৰ চিঞৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে পলায়ন কৰে ট্ৰাকত দুখনৰ চালক আৰু হেণ্ডিমেনে ডাম্পাৰৰ ভিতৰত আবদ্ধ চালকক উঠাৰ পৰা চেষ্টা ৰাইজৰ প্ৰথমে ডা কুঠাৰেৰে গাড়ী কাটি আবদ্ধ যুৱকক উঠাৰ চেষ্টা স্থানীয় ৰাইজৰ শেষৰ এখন ক্ৰেন আৰু জে চি বিৰে চালকক উঠাৰ চেষ্টা চলালে এই শিহৰণকাৰী দৃশ্যই আতংকিত কৰিলে সকলোকে অৱশেষত দুঘণ্টা জোৰা শিহৰণকাৰী অভিযানৰ অন্তত সুকলমে উঠাৰ ডাম্পাৰ চালক দিলবাৰ হুছেইনক কেইবা ঘণ্টা সময় ধৰি 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ থাকিবলগীয়া হ'ল সহস্ৰাধিক যান বাহন রং সাইড না তো মানে তোমার ইন্ডিকেটর দিয়ে আছে মানে নামানা ব্রেক মারা নাই স্লো করা নাই রং সাইড হয়েছে ডাইরেক্ট আইন মুখোমুখি তোর পর আইস বলা হাউলির বলা তো যাই আসলে যাব লগা আছে আপনার এই ডিব্রুগড় কি বসলেন সে জিএসটি কৰোনাৰ ভয়াবহতাৰ মাজতে ডিগবৈ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ ডিগবৈ কলেজৰ প্ৰৱেশ পথৰ চৌহদত প্ৰতিবাদ কৰোনাৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি হাইস্কুল শিক্ষান্ত পৰীক্ষা উচ্চতৰ মাধ্যমিক পৰীক্ষা আৰু স্নাতক পৰীক্ষাৰ পৰ্যায় পৰীক্ষাসমূহ অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতিত অনুষ্ঠিত কৰিবলৈ শিক্ষা বিভাগক দাবী জনাই শিক্ষাৰ্থীসকলে এতিয়ালৈকে শিক্ষা বিভাগে কোনো চূড়ান্ত সিদ্ধান্ত নিদিয়া ছাত্ৰ ছাত্ৰীসকল অনিশ্চয়তাত ভুগি প্ৰতিবাদত নামিবলগীয়া হৈছে আমি বিচাৰোঁ যে এই অনাগত আহিবলগা এক্সামসমূহ পৰীক্ষাসমূহ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱাকৈ যাতে অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমতেই পৰীক্ষাসমূহ অনুষ্ঠিত কৰে ইয়াৰ দাবীতে আজি আমি ইয়াৰ আহ্বানত আমি আজি এই শান্তিপূৰ্ণ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ চ' এনেকুৱা টাইমত আমি নিজৰ লাইফৰ ওপৰত ৰিস্ক ল'ব নোৱাৰোঁ ষ্টুডেণ্ট লাইফ অলছ' মেটাৰ চ' আমাৰ ডিমাণ্ড সেইটোৱে যে অফলাইন এণ্ড অনলাইন দুটা মোডত এক্সাম পাতক অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ দয়ানন্দ বৰগোহাঁইৰ মন্তব্য লৈ তীব্ৰ প্ৰতিক্ৰিয়া উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষ দেৱ পুৰকাছৰ অসমত দীৰ্ঘদিনীয়া অসমীয়া বাঙালীৰ সু সম্পৰ্ক বিভাজন চলোৱাৰ চেষ্টা চলাই আছে ইতিহাসবিদগৰাকীয়ে চৰকাৰে বৰগোহাঁইৰ ওপৰত ব্যৱস্থা লোৱা দৰকাৰ বুলি কৰিমগঞ্জৰ ইন্দিৰা ভৱনত সংবাদমেলত মন্তব্য কৰে বিধায়কগৰাকীয়ে এই ক্ষেত্ৰত চৰকাৰৰ ষড়যন্ত্ৰ থকাৰো সন্দেহ প্ৰকাশ কৰিছে কমলাক্ষ দেৱ পুৰকাছৰ দয়ানন্দ বৰগোহাঁই
মই এটা বস্তু ধৰিব পৰা নাই বস্তুটো এইটো কোনো কনষ্টিটিউচনেল পোষ্ট নহয় তেওঁজন অসম গভৰ্ণমেণ্টৰ এজন কৰ্মী হয় তেওঁ ক'ব নেকি যে কোন ছেপাৰেশ্যন হ'ব কোন কাৰ লগত থাকিব কোনে কিমান ৰেভিনিউ আৰ্ণ কৰি আছে মই এটা বস্তু ধৰিব পৰা নাই তেওঁ কোৱাৰ কোন হয় সেইটো কাৰণে মই ভাবোঁ তেওঁ যিবোৰ কথা ক'লে তেওঁৰ কথাটো কোৱাৰ কোনো এক্তিয়াৰ নাই তেওঁ আমাৰ ৰেভিনিউ কিমান আৰ্ণ হয় এইটো গভৰ্ণমেণ্টে ক'ব আৰু আমি ইমান দিনৰ পৰা আমি বেংগলী অসমীয়া আমি গোটেই একেলগে আছোঁ আৰু এইটো মানে এটা বিভেদ সৃষ্টি কৰাৰ কাৰণে আৰু কোনে এইটো কোৱাই আছে তেওঁক দি কিনে তেওঁ যদি গভৰ্ণমেণ্টৰ এজন যদি কৰ্মীয়ে হয় যদি তেওঁ কোনে কোনোবা কোৱাই আছে আৰু উদ্দেশ্যপ্ৰণোদিতভাৱে এইটো কৰি আছে সেইটো কাৰণে তেওঁৰ ওপৰত ব্যৱস্থা ল'ব লাগে ৰাস্তাবলত কংগ্ৰেছ প্ৰাৰ্থী আজিৰ পৰা কংগ্ৰেছৰ নতুন আস্তাবলত পৰিণত হ'ব খুনাপুৰৰ দিচাং ৰিজৰ্ট দুই মেলিকে নজৰবন্দী কৰি ৰখা হ'ব কংগ্ৰেছ প্ৰাৰ্থীক হৰ্চ ৰেডিঙৰ পৰা প্ৰাৰ্থী বচাবলৈ এই পদক্ষেপ কংগ্ৰেছ নেতৃত্বৰ দিচাং ৰিজৰ্টৰ 70টা কোঠা বুক কৰিছে কংগ্ৰেছ নেতৃত্বই আৰু আজিৰ পৰা দুই মেলৈকে বুক কৰা হৈছে এই কোঠাসমূহ সাজু কৰি তোলা হৈছে ৰিজৰ্টৰ কোঠাসমূহ প্ৰাৰ্থীসকলে খেলিব পৰাকৈ টেবুল টেনিছ বেডমিণ্টন ভলীবল ফুটবলৰ ব্যৱস্থা কৰিছে হোটেল কৰ্তৃপক্ষই যোৱা 17 তাৰিখে কিৰণচি গ্ৰেণ্ডত যিখিনি মিটিং হৈছিল তাত এইটো প্ৰশ্ন হৈছিল হৰ্চ ট্ৰেডিঙৰ সম্ভাৱনাক আমি অস্বীকাৰ কৰা নাই কাৰণ বিজেপিৰ আগ্ৰাসনী মনোভাৱ আপোনালোকে দেখিছে আগতে মণিপুৰত দেখিলে গুৱাহাট দেখিলে 2016 চনৰ বিধানসভাত ডিফুৰ মানসিং ৰংপি ডক্টৰ মানসিং ৰংপি কংগ্ৰেছৰ পৰা জয়লাভ কৰিছিলে পদত্যাগ কৰাই পুনৰ বিজেপিৰ পৰা কৰিলে গতিকে বিজেপিৰ আগ্ৰাসী মনোভাৱৰ কাৰণে কংগ্ৰেছে এই ব্যৱস্থা গ্ৰহণ কৰিছে আৰু অকল এইটোৱে নহয় আমি 126জন প্ৰাৰ্থী ইজনে সিজনক চিনি নাপাওঁ ইয়াতে যিহেতু ৰাজনৈতিক প্ৰশিক্ষণৰো কথা আছে সেইটো কাৰণে ৰাখিছোঁ হয় থাকিব খালি এতিয়া কথাটো যে আমাক যিটো কোৱা হৈছে দিচাং ৰিচৰ্টলৈ আহিবলৈ কৈছে আমি দিচাং ৰিচৰ্টলৈ আহিছোঁ বেলেগ নাই বেলেগ বেলেগ প্ৰাৰ্থীক বেলেগে বেলেগে নিৰ্দেশনা দিছে এইটোতে নিৰ্বাচনৰ ৰিজাল্ট নিদিয়ালৈকে বুলি আমাক জানিবলৈ দিয়া হৈছে হয় মই ক'লো তিনিটা কথা ক'লো এটা হৰ্চ ট্ৰেডিঙৰ আশংকা ইজনে সিজনক চিনি পোৱা আৰু ৰাজনৈতিক প্ৰশিক্ষণৰ কথা কোৱা হৈছে ইয়াতে আনুমানিক 70টা ৰুমৰ কথা কোৱা হৈছে যে ইয়াত 70টা হৈছে গতিকে আমাক যিহেতু ইয়ালৈ আহিবলৈ কৈছে আমি ইয়ালৈ আহিছোঁ আৰু বিশেষ আমাৰ হাতত এতিয়ালৈকে ইফালে যোৰহাটৰ ৰজা হাউলিত তীব্ৰ উত্তেজনাপূৰ্ণ পৰিস্থিতি দ্ৰুতবেগে ডাম্পাৰ খুন্দা নিহত হৈছে গৰ্ভৱতী মহিলা দুৰ্ঘটনাৰ পিছতে এতিয়া উত্তেজিত হৈ পৰিছে স্থানীয় ৰাইজ টিভিত ৰাইজে ভাঙি চুৰমাৰ কৰিলে কেইবাখনো ডাম্পাৰ উত্তেজিত লোকৰ আক্ৰমণত আহত হৈছে আৰক্ষীও পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে পূৰ্বতে সম্প্ৰচাৰ আছে গৌতম বৰা গৌতম আপোনাৰ পৰা অধিক জানিব বিচাৰিছো ঘটনা সন্দৰ্ভত হয় হয় নিশ্চয়কৈ ৰশ্মিতা আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে যোৰহাটত ফ'ৰ লেনত যোগান ধৰা নামত বালিৰ এক ৰমৰমীয়া চিণ্ডিকেট চলি আহিছিলে কাৰণ ইয়াত যিসকল প্ৰকৃততে ফ'ৰ লেনত বালি যোগানৰ বাবে তেওঁলোকে অনুমোদন লাভ কৰে তাৰ উপৰিও ভুৱাকৈ বহু লোকে ফ'ৰ লেনত বালি যোগানৰ নামত এনেদৰে যোৰহাটৰ ককিলামুখৰ ব্ৰহ্মপুত্ৰৰ পৰা বালি আনি নগৰৰ বিভিন্ন স্থানত যোগান ধৰি আহিছে আৰু ইয়াত জড়িত হৈ আছে যোৰহাটৰ একাংশ চৰকাৰী বিষয়া আৰক্ষীৰ লোক আৰু তাৰ বাবে আজি স্থানীয় লোকৰ ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিছে কিয়নো এই অঞ্চলটোৰে যিসমূহ গাড়ী অহা যোৱা কৰে তেওঁলোকে অধিকাংশ গাড়ীয়ে কোনো ধৰণৰ ন্যূনতম নীতি নিয়মসমূহ মানি নচলে স্কুলৰ সময়ত বা যেতিয়া যাতায়াত চলি থাকে সেই সময়তো কিন্তু এই ডাম্পাৰসমূহৰ যি অভব্যভাৱে চলাচল কৰে তাক লৈ ক্ষোভিত হৈ আছিলে আৰু আজি যেতিয়া এটা দুৰ্ঘটনা সংঘটিত হ'ল তাৰ পিছতে ক্ষোভিত ৰাইজ ওলাই আহে আৰু বহুকেইখন ডাম্পাৰ ইতিমধ্যে ভাঙি চুৰমাৰ কৰিছে বৰ্তমান উত্তেজনা বৰ্তমান সময়তো অব্যাহত আছে স্থানীয় লোক আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে আজি বহুখিনি ডাম্পাৰ ইতিমধ্যে ভাঙিছে আৰু ঘাটত গৈ আপোনালোকৰ ইয়াৰ একাংশ লোকে আক্ৰমণ কৰিছে আৰক্ষীকো আক্ৰমণ কৰিছে প্ৰকৃত ঘটনাটো অলপ ক'ব নেকি কেনেকৈ কি হৈছে প্ৰকৃত ঘটনাৰ যিগৰাকী মহিলা এতিয়া বৰ্তমান আহত হৈছে এক্সিডেণ্টত তেখেত আমাৰ জানফনা গাঁৱৰ নিপুলদাসৰ ৱাইফ হয় আৰু তেখেত এগৰাকী যোৰহাট ডাকঘৰত তেখেত এগৰাকী কৰ্মৰত আৰু কৰ্মৰত অৱস্থাত তেখেত ডিউটি গৈ থকা অৱস্থাতে এই ৰজাহালি এই মছজিদৰ ওচৰতে এখন ডাম্পাৰে তেখেতক খুন্দা মাৰিছে আৰু তেখেতৰ কিমান ডাম্পাৰত বালি নিয়ে বালিসমূহ ক'লে নিয়ে এতিয়া আমি শুনামতে দৈনিক বালিখিনি ফ'ৰ লেনলৈ নিছে বুলি আমি জানিব পাৰিছোঁ কিন্তু যদিও নিয়ে কিন্তু ইয়াত কিছুমান চিণ্ডিকেট আঁৰত বহুত মানুহ জড়িত হৈ আছে ইয়াত চৰকাৰী বিষয়ৰ পৰা আদি কৰি প্ৰশাসনকে আদি কৰি বহুত মানুহ ইয়াত জড়িত হৈ আছে আৰু এইটো চিণ্ডিকেট ৰাজ চলাই আছে আৰু এই চিণ্ডিকেট ৰাজ চলাই থকা অৱস্থাত আজি আমাৰ মানুহ আজি ইয়াৰ বলি হ'ব লগা হৈছে আমি ভৱিষ্যতে এই
চিণ্ডিকেট ৰাজ আমি চলাটো নিবিচাৰোঁ আৰু গোটেই বালিগাঁওবাসী ৰাইজৰ তৰফৰ পৰা ইয়াত যাতে আৰু নেক্সট ফ'ৰ লাইনৰ গাড়ী চলিব নোৱাৰে আমি তাৰে বিচাৰোঁ। আৰু আৰু এটা কথা জড়িত হৈ আছে যে ৰাষ্ট্ৰীয় প্ৰকল্প হয় ফ'ৰ লেন, যদিহে এই পথেৰে বালি কঢ়িওৱা গাড়ী যদি সেই ৰাষ্ট্ৰীয় প্ৰকল্পলৈ যাব নোৱাৰে তেনেহ'লে সেই প্ৰকল্পৰ কাম বন্ধ হৈ যাব, সেই কথাটো কেনেদৰে মীমাংসা কৰিব পৰা যাব? নাই, সেই কথাটো এতিয়া ডাঙৰ ডাঙৰ মানুহসকল আহিছে, এছ পি হওক ডি চি হওক সকলো আহিছে, তেখেতলোকে কি ব্যৱস্থা ল'ব সেইটো আমি নাজানো। আৰু ভৱিষ্যতে যদিও এইটো গাড়ী যদি কিবা কাৰণত চলিব লগা হয় কিন্তু ইয়াত টাইম টু টাইম ইয়াত ট্ৰেফিক দিব লাগিব বুলি আমি দাবীদাৰ কৰিছোঁ। ধন্যবাদ জনাইছোঁ, পুনৰ দেখুৱাৰ চেষ্টা কৰিম। ৰস্মিতা, বৰ্তমান উত্তেজনা অব্যাহত আছে, বৃহৎ সংখ্যক আৰক্ষীয়াত মোতায়েন কৰা হৈছে, আমি দেখুৱাইছোঁ। যদি সম্ভৱ হয় যে ইতিমধ্যে বহুত কেইবাখনো ডাম্পাৰ ভাঙি চুচুৰুময় কৰা হৈছে, আৰু ডাম্পাৰ ঘটনা প্ৰথম নহয়, পূৰ্বতেও এনেধৰণৰ ঘটনা সংঘটিত হৈছে যোৰহাটত, আৰু যাক লৈ এতিয়া স্থানীয় ৰাইজ ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে। বালিৰ ডাম্পাৰৰ দ্বাৰা সংঘটিত হৈছে এই দুৰ্ঘটনা, য'ত এগৰাকী গৰ্ভৱতী মহিলা নিহত হৈছে। এক দুৰ্ভাগ্যজনক ঘটনা এয়া যোৰহাটৰ ৰাজা হাউলিত, আৰু যাক লৈ এতিয়া স্থানীয় ৰাইজে যথেষ্ট এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে।